মৰ্নিং এভৰিওৱান, মোৰ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। স্কুলৰ পৰা ওলাই ৰাস্তাত কাষতে দেখিলোঁ ভীমকলৰ যুঁজ। সেয়ে ভাবিলোঁ টেচিৰ যিহেতুকে ভোক লাগিব পাৰে, ৰাতিপুৱা 7 বজাতে অহা, গতিকে তাক ভীমকলৰ যুঁজ এগিলাচ খুৱাই ল'লোঁ। আৰু এখন ৰিক্সা বিচাৰি আছোঁ ঘৰলৈ যাবলৈ। ৰ'দটো বহুত চোকাকৈ ওলাইছে, গতিকে খোজকাঢ়ি যাব পৰা নাযাব। ৰিক্সা এখনৰ কাৰণে ৰখি আছোঁ। এইয়া এখন ৰিক্সা পাই গৈছোঁ। আৰু যে এই ব্লক দি বনোৱা ৰাস্তাবোৰত ৰিক্সাবোৰে ইমান জঁপিয়াই জঁপিয়াই যায়, বহি যোৱাৰ কোনো শান্তিয়ে নাথাকে। দেখিছেনে বাৰু, গোটেই একদম ৰিক্সা কঁপি গৈছে, মানুহ হিলাই গৈছে, একদম যেনে ভূমিকম্পহে আহিছে। আৰু আপোনালোকৰ ঠাইত বাৰু এই ৰিক্সাখনৰ নামটো কি বুলি কয়? কিছুমান ঠাইত পিলপিলি কয় বাৰু, আমাৰ ইয়াৰ ফালে টমটম বুলিয়ে কয়। আৰু আহি পাই মই তেজৰ গাটো ধুৱাই ল'লোঁ আগতীয়াকৈ। তাৰপিছত মই কাপোৰ ভিজাই থৈছোঁ। যোৱাকালি বৰষুণৰ বাবে কাপোৰ ধুব নোৱাৰিলোঁ, বহুত কাপোৰ গোট খাই আছে, গতিকে কাপোৰখিনি চাৰ্ফত দি থৈছোঁ। থৈ পেলাই মই ভাবিছোঁ কি, আগেয়ে মই ভাত ৰান্ধি লওঁ। মই ভাত ৰান্ধিবলৈ লৈছোঁ, মাছখিনি ফ্ৰাই কৰি লওঁ আৰু এইফালে মই ভাত বহাই দিছোঁ। যিহেতু আজি স্কুলৰ পৰা অহা দেৰি হ'ল, গতিকে মই জল্দি জল্দি ৰান্ধিবলৈ লৈছোঁ। আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় এবাৰ কমেণ্টত কৰি জনাবচোন। তেতিয়াহে গম পাম নহয় জানো মই ভিডিঅ' বনাবলৈ ভালকৈ পাৰিছোঁ নে নাই, বা যদি মোৰ কিবা ভুল হৈছে তেনেহ'লে আঙুলিয়াই দিব, মই মোৰ ভুলটো শুদ্ধ কৰিবলৈ চেষ্টা কৰিম, নহয় জানো। আৰু আজি মই মুখত লগাইছোঁ ঘৰতে বনোৱা এটা স্ক্ৰাব, হয় অতি সহজে বনাব পাৰি। সেই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। স্ক্ৰাবটো বনাবলৈ মই এতিয়া এচামুচ চাউল, আপোনালোকে বেছি লাগিলে ল'ব পাৰে, মই মোক অকণমান লাগিব স্ক্ৰাব, সেইকাৰণে মই এচামুচ চাউল লৈছোঁ। তাতে অকণ পানী দি মই 1/2 ঘণ্টামান ভিজাই ৰাখিম। আৰু 1/2 ঘণ্টাৰ পিছত মই পানীখিনি টুকি লৈ, এতিয়া এই সৰু পাথৰ এটা আছে, শিলগুটি এটা আছিলে, সেইটো দিয়ে মই বাতিটোতে অলপ থেতেলিয়াই লৈছোঁ। আপোনালোকে পটাটো এনেকৈ পিহিব পাৰে, পটাগুটি দি, নাইবা বেছি যদি চাউল হয় তেতিয়াহ'লে আপুনি মিক্সাৰ গ্ৰাইণ্ডাৰটো দিব পাৰে। মই যিহেতুকে এচামুচ চাউলহে, সেইকাৰণে মই বাতিটোতে সৰু পাথৰটো দি মই অলপ থেতেলিয়াই লৈছোঁ। তেতিয়ালৈ আপুনি সম্পূৰ্ণ মিহি কৰিব নালাগে, অলপ খুচখুচীয়া বা অলপ চাউল চাউল হৈ থকাকৈ, যেনেকৈ স্ক্ৰাববিলাক সৰু সৰু গোটা গোটা হৈ থাকে, তেনেকুৱাকৈ আপুনি মিহি কৰিব। আৰু এতিয়া মই ইয়াতে দুটুপাল ফেচৱাছ মই মিক্স কৰি ল'ম। যদি আপোনালোকে নিবিচাৰে ফেচৱাছটো নিদিবও পাৰে, আপোনালোকৰ ইচ্ছা হ'লে দিব পাৰে। ভালকৈ মিক্স কৰি লৈ মই এতিয়া এইখিনি মুখত লগাই ভালকৈ 2 মিনিটৰ বাবে মাছাজ কৰি ল'ম। আপোনালোকে নাকৰ ওচৰৰ ব্লেক হেডছবোৰতো আপোনালোকে এইটো ইউজ কৰিব পাৰে, বহুত ভালকৈ চাফা হৈ যায়। যিহেতু এইটো এটা নেচাৰেল ইনগ্ৰিডিয়েণ্টছ হয়, চাউলৰ পৰা বনোৱা স্ক্ৰাব হয়, গতিকে ইয়াত কোনো কেমিকেলছ মিক্স নাই বাবে আপোনাৰ চালতো কোনো ধৰণৰ ক্ষতি নকৰে, আৰু লগতে আপোনাৰ ইনষ্টেণ্ট গ্ল' এটা আপোনালোকে দেখিবলৈ পাব। যদি আপোনাৰ স্ক্ৰাবটো এনেকৈ মাছাজ কৰি থাকোঁতে যদি আপোনাৰ এটা শুকান শুকান ভাৱ যেন আহিছে, তেনেহ'লে আপুনি হাতত অলপ সামান্য পানী আপুনি ভিজাই লৈ পুনৰবাৰ আপুনি মাছাজ কৰিব। আৰু এতিয়া মই মুখখন ধুই আহি অলপ ময়শ্চাৰাইজাৰ ঘঁহি লৈছোঁ।
যদি আপোনালোকে মোৰ ৰেচিপিটো ভাল পাইছে তেনেহ'লে কেতিয়াবা ট্ৰাই কৰি চাব পাৰে ঘৰতে। যদি আপোনালোক এনেকুৱা কেতিয়াবা এদিন আহে নহয় জানো যে আপোনাৰ স্ক্ৰাব শেষ হৈ গ'ল, ঘৰ দোকানত যাবলৈ সময় নাই বৰ্তমান, গতিকে ইনষ্টেণ্ট আপুনি এই ফেচ স্ক্ৰাবটো আপুনি ঘৰতে তৈয়াৰ কৰি আপুনি ব্যৱহাৰ কৰি চাব পাৰে। আৰু ব্যৱহাৰ কৰি কেনেকুৱা পালে জনাবচোন। আৰু মোৰ ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।